নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটৰিয়েল এনালাইসিস ফাৰ্ষ্ট জুনৰ এডিটৰিয়েল কেটাৰ ইয়াতে সোৰ্সেছ দি আছে এডিটৰিয়েল এনালাইসিস পুৰা আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহোঁ আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় উইকলি মক টেষ্ট কন্ডাক্ট কৰা হয় আৰু 24/7 লাইব্ৰেৰী ফেচিলিটি আছে গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজিৰ আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে হোৱাট ইণ্ডিয়া মাষ্ট ডু এজ ক্লাইমেট ক্ৰাইচিছ ৱৰ্সেন এটা অথৰগৰাকীয়ে উল্লেখ কৰিছে যে ক্লাইমেটটো কি ধৰণে ৱৰ্স হৈ গৈ আছে এই বছৰটো বিশেষকৈ সুপাৰ এলনিনো ইয়াৰ্স হয় আৰু ইয়াৰ ফলত ইণ্ডিয়াত যে ড্ৰট আহিব আৰু বাকি গ্লোবেলৰ যেনেকৈ অষ্ট্ৰেলিয়াত কি হ'ব পাৰে সাউথ এছিয়ান কান্ট্ৰীত কি হ'ব পাৰে সাউথ আমেৰিকাত কেনেকৈ বৰষুণ বেছি হ'ব এই কথাবোৰকে আলোচনা কৰিছে আৰু কৈছে যে যিকোনো ধৰণৰ এটা জেগা যেনেকৈ ইয়াতে এক্সাম্পল দিছে আকবৰৰ তেওঁ কেপিটেল যেতিয়া শিফট কৰিছিল সেই কেপিটেলৰ ওচৰত পানী নথকাৰ ফলত তেওঁ আকৌ শিফট কৰিব লগা হ'ল যে এডখৰ জেগাত মানুহে থাকিব হলে সেই জেগাটোত পানীৰ ব্যৱস্থাটো খুবেই ইম্পৰ্টেন্ট সেই কথাষাৰ তেওঁ এক্সাম্পলৰ দ্বাৰা ইয়াতে বুজাইছে এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন আমাৰ দিয়া থাকে কিন্তু সময়ৰ অভাৱৰ ফলত প্ৰত্যেকটো টাৰ্মছৰ আমি এক্সপ্লেনেশ্যন কৈ নাযাওঁ যেটো খুব ইম্পৰ্টেন্ট হেতুহে কৈ যাওঁ এতিয়া ইকোলজিক্যাল কেৰিং কেপাসিটি মানে কি হয় ম্যাক্সিমাম পপুলেশন এডখৰ জেগাত থকা ইকোনমিক এক্টিভিটি ম্যাক্সিমাম কৰা ইনফ্ৰাষ্ট্ৰাকচাৰ এডখৰ নেচাৰেল ৰিজনত কিমান সাপোৰ্ট কৰিব উইদাউট ইকোলজিক্যাল ব্ৰেকডাউন ইকোলজিক্যালি একো প্ৰবলেম নোহোৱাকৈ হেতুকে ইকোলজিক্যাল কেৰিং কেপাসিটি বুলি কয় এল নিনো হৈছে এটা এবনৰ্মেল ৱাৰ্মিং অফ চেন্ট্ৰেল আৰু ইষ্টাৰ্ণ পেচিফিক অচেনত গৰম হৈ যায় চেন্ট্ৰেল আৰু ইষ্টাৰ্ণ পেচিফিক অচেনখন এল নিনো আহিলে মানে আৰু ই উইণ্ডৰ যেটো প্যাটাৰ্ন হয় সেই প্যাটাৰ্নটো চেঞ্জ কৰে আৰু যি ৰেইনফল হয় ৱৰ্ল্ডত তাৰ সেই ৰেইনফলটোক ডিস্টাৰ্ব কৰে গতিকে লগতে কি হ'ব এছ'চিয়েট হৈ থাকিব বিশেষকৈ উইক মনসুনত কমকে বৰষুণ হ'ব ড্ৰট লাইক কণ্ডিশ্যন আহিব এগ্ৰিকালচাৰ ইয়াৰ ফলত ইম্পেক্ট কৰিব আৰু ইয়াৰ লগত আৰু এটা ফেক্টৰছো জড়িত হৈ থাকে ইণ্ডিয়ান অ'চেন ডাইপলৰ মেটাৰ কৰে এইখিনি হতে কিন্তু এল নিনো হৈছে যে এল নিনো এতিয়া কি হয় এবনৰ্মেল ৱাৰ্মিং চেন্ট্ৰেল এণ্ড পেচিফিক অ'চেনত এই বছৰটোক সুপাৰ এল নিনো বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে ভেৰি ইন্টেন্স এল নিনো এপিসোড য'ত নেকি সি সাৰফেসৰ ৱাৰ্মিংটো আনইউজুৱেলি বহুত বেছি ষ্ট্ৰং হয় আৰু ইয়াৰ ফলত ইয়াৰ ইম্পেক্টটো বহুত বেছি হ'ব এতিয়া ৱেট বাল্ব টেম্পাৰেচাৰ কি হয় ই মেজাৰ কৰে কম্বাইন ইফেক্ট অফ হিট আৰু হিউমিডিটিৰ যেতিয়া হিটো বহুত বেছি হয় হিউমিডিটিও বহুত বেছি হয় হিউমেনৰ বডিটোৱে মানুহৰ বডিটোৱে এটো নিজে নিজে কুল কৰিব নোৱাৰা হৈ যায় সুৱেটিঙৰ দ্বাৰা এটা ক্ৰিটিকেল থ্ৰেশহোল্ডৰ পিছত আউটডোৰ সাৰ্ভাইভেল ঘৰৰ বাহিৰত সাৰ্ভাইভ কৰাটো ডেঞ্জাৰাছ হয় ইভেন হেলদি পিপলৰ কাৰণেও এতিয়া আৰবান হিট ইফেক্ট আইল্যান্ড ইফেক্ট মানে কি হয় চিটিজ এইবিলাক প্ৰবলেম হ'ব এতিয়া এল নিনোৰ ফলত বা আমাৰ যি আমাৰ এনভায়ৰনমেন্টটো ৱৰ্স কণ্ডিশ্যনলৈ গৈ আছে বা আমাৰ যি ইণ্ডিয়ান ৱৰ্ল্ডত ক্লাইমেটৰ যি ক্ৰাইচিছ আছে ইয়াৰ ফলত এইবিলাক ফেনমেনন আমি দেখিম ৱেট বাল্ব টেম্পাৰেচাৰ দেখিম বিশেষকৈ নৰ্থ ইণ্ডিয়া ৰিজনত ৰাজস্থানৰ নিচিনা জেগাত বুন্দেলখণ্ডত চেন্ট্ৰেল আৰু ইভেন সাউথৰ যিবোৰ জেগাত ড্ৰট ফ্ৰন এৰিয়া হয় সেইবোৰ জেগাতো আমি এইবিলাক ইফেক্ট দেখিম সেইকাৰণে এই ৱৰ্ডবিলাক উল্লেখ কৰিছে আৰবান হিট আইল্যান্ড ইফেক্ট মানে হৈছে হট যেতিয়া হৈ যায় যিকোনো এডোখৰ চিটি তাৰ সাৰাউণ্ডিং এৰিয়াতকৈ হেতুকে আৰবান হিট আইল্যান্ড বুলিও কয় কিহৰ কাৰণে হয় কনক্ৰিটৰ কাৰণে গ্লাছ বিল্ডিঙৰ কাৰণে ট্ৰেফিকৰ কাৰণে এয়াৰ কণ্ডিশ্যনাৰ্ছৰ কাৰণে আৰু ট্ৰিজ নথকাৰ বলত আৰু ৰাতি কি হয় কনক্ৰিটে ৰিলিজ কৰে ষ্ট'ৰ্ড যিটো হিট ষ্ট'ৰ্ড হৈ থাকে কনক্ৰিটত সেই বস্তুটো আৰু মেক মিনিমাম টেম্পাৰেচাৰ ইউজুৱেলি হাই এতিয়া আৰ্টিকেলটোৰ মেইন কোৰ থেচিছটোৱে হৈছে যে ক্লাইমেট ক্ৰাইচিছ আৰু এতিয়া এনভায়ৰনমেন্টেল ইস্যু ডিষ্টেন্ট এনভায়ৰনমেন্টেল ইস্যু নহয় অলৰেডি এণ্টাৰ কৰিছে আমাৰ এভৰিডে লাইফৰ ইণ্ডিয়ান চিটিজত যেতিয়া এণ্টাৰ কৰিছে তাৰ লেবাৰসকলৰ ওপৰত ইম্পেক্ট পৰিব ফাৰ্মাৰ্ছ ওপৰত ইম্পেক্ট পৰিব এতিয়া
older যেটো relation আছিল failed settlement at settlement shows that no political power, economic ambition or technological confidence can permanently survive against ecological neglect. এটো এতিয়া আকবৰৰ এক্সাম্পলটো তেওঁ এটা এইখাৰ কথা কৈছে যে যিমান পলিটিক্যাল পাৱাৰ থাকিলো ইকোনমিক এম্বিশন থাকিলো আৰু টেকনলজিক্যালি যদি ভালো হয় তথাপিতো ইকোলজিক নেগলেক্ট কৰি আমি সাৰ্ভাইভ কৰিব নোৱাৰো History warns against ecological arrogance. History to warn course rise and decline of water stress capital. Settlement planning must respect nature. গতিকে চিটিয়ে আৰ্কিটেকচাৰেলি গ্ৰেণ্ড হ'ব পাৰে পলিটিক্যালি সিম্বলিক হ'ব পাৰে কিন্তু পেৰেনিয়েল ৱাটাৰ ৰিসোৰ্স নাথাকিলে ফ্ৰেজাইল হয় গতিকে লেসন হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ উইদাউট ইকোলজি টেম্পৰাৰী modern Indian cities are becoming heat water trap cities expand hoise ground water recharge হোৱা নাই urban areas বাহি গৈছে wetlands drainage climate sensitive housing এইবিলাকত আমি impact দেখিছো গতিকে cities are লাহে লাহে কেনেকুৱা হৈ গৈছে heat water heat এটা trap city বিলাকত আমি দেখিবলৈ পাওঁ bigger issue that cities are designed in ways that multiply heat heat হে বাহি যায় এনেকুৱা ধৰণে ডিজাইন কৰা হৈছে dense concrete poor ventilation traffic emission loss of water bodies making cities function like furnaces climate crisis unequal হয় এতিয়া ৰিচ সকলে কি কৰিব পাৰে ক্লাইমেট ক্ৰাইসিসটো এফৰ্ড কৰিব পাৰে যেনেকৈ এয়াৰ কন্ডিশনাৰ প্ৰাইভেট ভেহিকল বটল ওয়াটাৰ ইনসুলেটেড হাউসিং কিন্তু যি সকল পোৰ হয় তেওঁলোকেতো নোৱাৰে ষ্ট্ৰীট ভেন্ডাৰছে কাম কৰিবই লাগিব কনষ্ট্ৰাকশন ওয়াৰ্কাৰ্স ফাৰ্মাৰ্স স্যানিটেশন ওয়াৰ্কাৰ্স ডেলিভাৰী ওয়াৰ্কাৰ্স তেওঁলোকে ডাইৰেক্টলি এক্সপোজ হয় এনেকুৱা ধৰণৰ heat jodi ahe aru logote water scarcity face kore heat not only a climate problem question of social justice gotike agriculture highly vulnerable hoy jay monsoon jodi shortfall hoy tetia sowing decision or problem hoy damage hoy crop yield impact pore rural income ot impact pore aru food inflation hoy climate migration may become a major governance challenge etia পানী নথকা জায়গাৰ পৰা মানুহবিলাকক পুশ কৰা হৈছে তেওঁলোকে নিজে কি কৰিব লগা হয় বেলেগ সিটি লৈ গুছি যাব লগা হয় এইটো এতিয়া ডাবল ট্ৰেপ এটা প্ৰবলেমত ফেস কৰিবলগীয়া হয় rural stress pushes migration যেতিয়া urban fragility fails to absorb migrant with dignity counter argument আৰু balanceত এটা কি কৈছে one should not become deterministic assume that every heat wave or drought automatically means collapse technology better governance water harvesting crop diversification এইবিলাক যদি আমাৰ ফেসিলিটিত থাকে ভাল হৈ থাকে আরবান কুলিং যদি কৰিব পাৰো গভৰ্নেন্সত যদি গুৰুত্ব দিব পাৰো ভালনাৰেবিলিটিটো ৰিডিউস কৰিব পাৰে historical আমি ইভলিউশন যদি এই ইস্যুটো চাও তেন্তে দেখিম এনসিয়েন্ট ইন্ডিয়া ওয়াটাৰছক সেক্ৰেট হিচাপে ব্যৱহাৰ কৰিছিল আৰু ষ্ট্ৰেটেজিক আছিল সেটেলমেন্টৰ ওচৰত দেখিছিলো ৰিভাৰ ট্যাঙ্ক ওয়েল আৰু লগতে হাৰাপ্পান সিটি অফ ধোলাবিৰাৰ আমি ৰিমেম্বাৰ কৰিব পাৰো ওয়াটাৰ হাৰ্ভেস্টিং তাত হৈছিল ৰিজাৰ্ভৰ মেনেজমেন্ট আছিল আৰ্লি হিষ্টৰীৰ ক্লাছিক পিৰিয়ডত কি হৈছিল ট্ৰেক্স ইনস্ক্ৰিপশন লোকেল প্ৰেক্টিসেস এটেনশন কিহৰ ওপৰত দিছিল ট্যাঙ্কস ইৰিগেশন কেনেল সেক্ৰেট গ্ৰুপস community managed water bodies agriculture dependent on monsoon কিন্তু society tried to reduce uncertainty through tank ponds medieval period architecture water engineering আমি দেখিলো road বনোৱা দেখিলো tanks বনোৱা দেখিলো canal বনোৱা দেখিলো garden reservoir colonial period prioritize কৰিলে revenue plantation railway canal commercial agriculture forest law altered কৰা হল community access to forest কাৰণে post independence আমি big dams বনোৱা দেখিলো temples of modern India বুলি কলে dams বিলাকক green evolution of period improve কৰিব কাৰণে food production increase কৰিলে ground water extraction fertilizer dependence হল regional imbalances আহিল পানী বহুত তাতে extract কৰা হল পাঞ্জাব হাৰিয়ানা western UP agricultural prosperous হল কিন্তু ground water stress এতিয়াও তাৰ serious issue হয় environment enters law and policy 1980 পৰা 2000ত environment protection act আহিলে forest conservation measure আনিব লগা হল pollution control institution আহিলে 2008 onwards climate policy become mainstream আৰু লাহেকৈ heat flood urban climate risk 2010 পৰা 20 ভিতৰত আমি দেখিলো এতিয়া লজিক্যাল আৰু ফিলসফিক্যাল বেসটো যদি আমি এই টপিকটোৰ চাও তেন্তে দেখিম যে লজিক অফ ইকোলজিক্যাল লিমিট
বেসিক লজিকটো কি হয় প্ৰত্যেক এভৰি হিউম্যান সিস্টেমে কিহৰ ওপৰত বেস কৰে ৰেজ কৰে নেচাৰেল ফাউণ্ডেশ্যনৰ ওপৰত চিটিজ বিলাকক কি লাগে ৱাটাৰ ফুড এনাৰ্জি ক্লিন এয়াৰ টলাৰেবল টেম্পাৰেচাৰ যদি এই ফাউণ্ডেশ্যন বিলাক উইক হৈ যায় এইবিলাক ফাউণ্ডেশ্যন হয় তেতিয়া ইকনমিক আৰু পলিটিকেল ইনষ্টিটিউচন বিলাকো আনষ্টেবল হয় এনভাইৰনমেণ্টেল ডিটাৰমিনিজম ভাৰ্চেছ হিউমেন এজেঞ্চি এক্সট্ৰিম ভিউত ক'ব পাৰে যে জিঅ'গ্ৰাফি ডিটাৰমিনছ হিউমেন ডেষ্টিনি কিন্তু আনাদাৰ ক'ব পাৰে যে টেকনলজি কেন অভাৰকাম অল নেচাৰেল লিমিট কিন্তু এটা বেলেঞ্চ ভিউ গতিকে বেটাৰ হয় জিঅ'গ্ৰাফিয়ে ছেটছ কৰে কনষ্টেণ্ট বাট ৱাইজ গভাৰ্নেন্স কেন এক্সপাণ্ড পচিবিলিটি গতিকে গভাৰ্নেন্সটো কেনেকুৱা হ'ব লাগে ৱাইজ হ'ব লাগে ফতেহপুৰ চিক্ৰী ফেইল কৰিছিলে নট বিকজ হিউমেন পাৱাৰলেছ বাট কিন্তু প্লানিঙে আণ্ডাৰ এষ্টিমেট কৰিলে ইকলজিকেল কনষ্ট্ৰেইনটো গতিকে ইকলজিক ৰেচপেক্ট কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় প্ৰিকৰ্চনাৰী প্ৰিন্সিপালত যেতিয়া এটা একশ্যন may cause serious environmental harm, lack of complete scientific certainty should not be used as an excuse for delay. In heat, water or climate planning, waiting for perfect data can be dangerous. Gotike governance must act before crisis become irreversible. Eta crisis to jate ami enokwa nohoy je আমি ঠিক কৰিবই নোৱাৰো তেনেকুৱালৈ ৱেইট কৰি থাকিব নালাগে গভাৰ্নেন্স এনেকুৱা হ'ব লাগে যে সময় উপস্থিত হোৱাৰ আগতে কি কৰিব লাগে তাৰ ওপৰত একশ্যন ল'ব লাগে পাব্লিক ট্ৰাষ্ট ডক্ট্ৰিন এটাও আছে নেচাৰেল ৰিচোৰ্চেছ লাইক ৱাটাৰ ফৰেষ্ট ৰিভাৰ ৱেটলেণ্ডছ আৰু এয়াৰ হেল্ড বাই দ্য ষ্টেট ইন ট্ৰাষ্ট ফৰ পিপল ষ্টেট কেনট ট্ৰিট দেম এন অৰ্ডিনাৰী কমডিটি এই ডক্ট্ৰিনটোৱে gives strong legal philosophical foundation for environmental governance. At a multidimensional analysis, আমি এই টপিকটো চাওঁ social dimensionত ক্লাইমেটে stress কৰে increase inequality যিসকলক হিটে এফেক্ট কৰে যিসকলে বাহিৰত কাম কৰে water scarcity এফেক্ট কৰে যিসকল উইমেনে হাউসহোল্ড ৱাটাৰ ক্ৰপ এইবিলাক মেনেজ কৰিব লগা হয় ক্ৰপ ফেইলিয়াৰ এফেক্ট কৰে ৰুৰেল ফেমিলিজ গতিকে ছ'চিয়েল ডাইমেনশ্যনত ই ভাল নহয় পলিটিকেল ডাইমেনশ্যনত ৱাটাৰ স্কেৰচিটি আৰু হিট পলিটিকেলি চেঞ্চিটিভ ইছ্যু হয় সদায় লিগেল ডাইমেনশ্যনৰ ৰাইট টু লাইফ আণ্ডাৰ আৰ্টিকল 21 ইণ্টাৰপ্ৰিট কৰিব পাৰি ইনক্লুড ক্লিন ৱাটাৰ ছেফ এনভাইৰনমেণ্ট প্ৰটেকশ্যন ফ্ৰম এভইডেবল ক্লাইমেট ৰিস্ক গতিকে ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ক্লাইমেট চেঞ্জ গ্ল'বেল হয় কিন্তু ইম্পেক্টছবিলাক সদায় লোকেল দেখা পাওঁ ইকনমিক ডাইমেনশ্যনত ক্লাইমেট ষ্ট্ৰেছে ইফেক্ট কৰিব আমাৰ এগ্ৰিকালচাৰ ছেক্টৰটো লেবাৰ প্ৰডাক্টিভিটিত ফুড প্ৰাইচত হেল্থ কষ্টত ইঞ্চুৰেঞ্চত আৰু লগতে যি ৱৰ্কিং আৱাৰ্ছ হয় সেইটো ৰিডিউচ হৈ যায় ইয়াত ইকনমিকেলি ভাল নহয় লিংকেজেছ দি আছে NCERT UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ষ্টেচুটৰী গ্ৰাউণ্ডিং ফৰ হিট একশ্যন প্লান বনাব লাগিব লিগেলি এনফৰ্চেবল হ'ব লাগিব ইণ্টিগ্ৰেট কৰিব লাগিব ইয়াক ডিজাষ্টাৰ মেনেজমেণ্ট এক্টৰ লগত ইমপ্লিমেণ্ট কৰিব লাগিব স্পুন চিটি মডেল এটা আৰ্বান চেণ্টাৰ্ছ ইম্প্ৰুভ কৰিব পাৰে ৱাটাৰ ছিকিউৰিটি বাই শ্বিফটিং এৱে concrete heavy infrastructure towards adaptive nature based design ইয়াত ইনভলভ কি হৈ থাকিব মেণ্ডেট কৰিব লাগিব প্ৰিজাৰ্ভেশ্যন অফ আৰ্বান ৱেটলেণ্ডছ নেচাৰেল ফ্লাড প্লেন্স এইবিলাকক ডেমেজ কৰিব নালাগিব লোকেল ড্ৰেইনেজ চেনেলটো মেইনটেইন কৰিব লাগিব ইউজ কৰিব লাগিব পাৰ্মিয়েবল মেটেৰিয়েলছ ফৰ আৰ্বান পেভমেণ্ট টু ফেচিলিটেট নেচাৰেল গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্জ ক্ৰিয়েট কৰিব লাগিব ক্লাইমেট ৰেজিলিয়েন্স চেফটি নেট ফৰ ইনফৰ্মেল লেবাৰ ট্ৰানজিশ্যন কৰিব লাগিব ক্লাইমেট স্মাৰ্ট এগ্ৰিকালচাৰ PYQ ইয়াতে দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেল এইটো হৈছে ৰিইমাজিনিং মাইক্ৰ' ফাইনেন্স এতিয়া ইয়াতে অথৰগৰাকীয়ে উল্লেখ কৰিছে যে ইণ্ডিয়াৰ যিটো কাৰেণ্ট মাইক্ৰ' ফাইনেন্স মডেল হয় সেই মডেলটো কাম কৰি আছে ষ্টিল ৱৰ্কিং কিন্তু ইয়াৰ ন' লংগাৰ কেপেবল অফ ডেলিভাৰিং ষ্ট্ৰং গ্ৰোথ ইয়াৰ পৰা একো ষ্ট্ৰং গ্ৰোথ আৰু অহা নাই চেচুৰেটেড এটা লেভেল পাই গৈছেগে or solving deeper financial need for poor householdৰ কাৰণে এতিয়া মেইন পইণ্টছত তেওঁ কৈছে যে ইণ্ডিয়াৰ যি মাইক্ৰ' ফাইনেন্স চিষ্টেম হয় ই বেছ কিহৰ ওপৰত আছিল গ্ৰামীণ বেংক মডেল যি নেকি বাংলাদেশৰ হয় য'ত বহুত এটা গ্ৰুপ অফ উইমেনছে ৰিচিভ কৰে স্মল আনচিকিউৰ্ড লোন ইয়াত কোনো চিকিউৰিটি নাথাকে আনচিকিউৰ্ড লোনছে পাই যায় আৰু শ্বেয়াৰ কৰে ৰেছপনচিবিলিটি ৰিপে'মেণ্ট তেওঁলোকে একেলগে কৰিম বুলি তেওঁলোকে কি কৰে ৰেছপনচিবিলিটি এটা লয় আৰু হেল্প কৰে এক্সপাণ্ড ক্ৰেডিট এক্সপাণ্ড কৰিবৰ কাৰণে একদম সৰু সৰু ৰুৰেল এৰিয়াটোত স্পেচিয়েলি স্মল বিজনেছ বা ৰুৰেল হাউচ হোল্ডতো ক্ৰেডিট পাব পাৰে কিন্তু এই মডেলটো ছেভিয়াৰলি লিমিটেশ্যন আছে ইয়াত যেনেকৈ ইণ্টাৰেষ্ট ৰেটটো বহুত বেছি হাই হয় এপ্ৰক্সিমেটলি 24% এনুৱেলি সুটেবল মেইনলি কিহৰ কাৰণে শ্বৰ্ট টাৰ্ম ৱৰ্কিং কেপিটেলৰ কাৰণে নট ফৰ লাৰ্জাৰ ইনভেষ্টমেণ্টৰ কাৰণে য'ত নেকি লংগাৰ ৰিপে'মেণ্ট পিৰিয়ড এটা থাকে মাল্টিপল লেণ্ডাৰ্ছে কম্পিট কৰে ইয়াত ছেম বৰোৱাৰসকলক লোন দিবৰ কাৰণে গতিকে অভাৰ ইনডেপ্টেড বহুত বেছি ধাৰুৱা হৈ যায় ৰিপে'মেণ্ট ক্ৰাইচিছ এটাও কিছুমান ৰিজনত হোৱা দেখা যায় এতিয়া কিয় এই মডেলটো আণ্ডাৰ ষ্ট্ৰেছ হৈ আছে
যেনেকৈ ইভেন্টস হৈ গ'ল আমাৰ কি ডিমনিটাইজেশ্যন হৈ গ'ল COVID-19 পেণ্ডেমিক হৈ গ'ল উইকেন কৰিলে ট্ৰেডিশ্যনেল গ্ৰুপ বেছ ৰিপেমেণ্ট চিষ্টেমটো অথৰগৰাকীয়ে মেনশ্যন কৰিছে বৰোৱাৰ্ছ আৰু লেণ্ডাৰ্ছে চেঞ্জ কৰে তেওঁলোকৰ বিহেভিয়াৰ মেক কৰে ইয়াৰ ফলত কি হয় মেকিং দ্য অৰিজিনেল গ্ৰুপ গ্যাৰাণ্টিড এপ্ৰ'চ লেছ ইফেক্টিভ ৰেগুলেটৰী চেঞ্জ আছে যদিও ৰেগুলেটৰী চেঞ্জ কৰিছে RBI কিন্তু ইয়াৰ ফলত এড্ৰেছ কৰিছে কিছুমান ইছ্যুজ কিন্তু ফাণ্ডামেণ্টেলি ৰিডিজাইনটো এতিয়ালৈকে কৰা হোৱা নাই আৰু ফাণ্ডামেণ্টেল ৰিডিজাইনটো এতিয়া বিশেষকৈ প্ৰয়োজন হয় হোৱাট দ্য অথৰ ছাজেষ্ট এতিয়া আমি যদি চাওঁ তেন্তে হ'লে তেওঁ কৈছে যে লাৰ্জাৰ লোন এমাউণ্টটো বঢ়াব লাগে লংগাৰ ৰিপেমেণ্ট পিৰিয়ড থ'ব লাগে বেটাৰ এক্সেছমেণ্ট হ'ব লাগে বিজনেছ কেছ ফ্ল' কৰিবৰ কাৰণে আৰু ইণ্টাৰেষ্ট ৰেটটো সদায় লোৱাৰ কৰিব লাগে বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে এটা মাইক্ৰ' ফাইনেন্স মানে কি এতিয়া স্মল ভেলিউ ফাইনেন্সিয়েল ছাৰ্ভিচ য'ত নেকি ক্ৰেডিট ছেভিং ইঞ্চুৰেঞ্চ পেঞ্চন ৰেমিটেন্সক প্ৰভাইড কৰা হয় কাক ল' ইনকাম হাউচ হোল্ড যিসকল ইউজুৱেলি এক্সক্লুড হৈ থাকে ফৰ্মেল বেংকিঙৰ পৰা এতিয়া যিসকল এক্সক্লুড হৈ থাকে তেওঁলোকে পায় ইণ্ডিয়াত মাইক্ৰ' ফাইনেন্স মষ্টলি বিকাম চিননিমাছ উইথ স্মল আনচিকিউৰ্ড লোনছ টু প'ৰ উইমেনৰ এতিয়া জইণ্ট লাইবিলিটি গ্ৰুপ মডেল এতিয়া লেণ্ডিং মডেল হয় য'ত নেকি মেম্বাৰ্ছ অফ স্মল গ্ৰুপে জইণ্টলি ৰেছপনচিবল হয় ৰিপেমেণ্ট কৰিম বুলি তেওঁলোকে লজিকটো চিম্পল হয় য'ত নেকি প'ৰ যিসকল বৰোৱাৰ্ছ হয় তেওঁলোকৰ ফিজিকেল কোলেটাৰেল যিহেতু নাই যেনেকৈ লেণ্ড জুৱেলাৰী ফৰ্মেল ইনকাম প্ৰুফ গ্ৰুপ ইটছেল্ফ বিকাম ফৰ্ম অফ ছ'চিয়েল কোলেটাৰেল তেওঁলোকে গতিকে গ্ৰুপটো বনাই সেই গ্ৰুপটোৱে কোলেটাৰেল হিচাপে কাম কৰে তেওঁলোকে ৰেছপনচিবিলিটি লয় যে তেওঁলোকে ৰিপে কৰিব এতিয়া এইটো ডিফাৰেণ্ট হয় ছেল্ফ হেল্প গ্ৰুপ মডেলৰ পৰা স্লাইটলি ডিফাৰেণ্ট হয় ইয়াতে ছেভিং ফাৰ্ষ্ট কমিউনিটি গ্ৰুপ হয় এইটো ছেল্ফ হেল্প গ্ৰুপ মডেলটো 10-20 জন গৰাকী উইমেনে বিশেষকৈ ইয়াতে কি কৰে গ্ৰুপ বনাই তেওঁলোকে ছেভ কৰে ৰেগুলাৰলি কেতিয়াবা তেওঁলোকে ধাৰ লয় ক্ৰেডিট ফেচিলিটি তেওঁলোকৰ থাকে ছ'চিয়েল কোলেটাৰেলটো কি হয় এতিয়া ট্ৰাষ্টৰ ওপৰত কাম কৰে ৰেপুটেশ্যনৰ ওপৰত পিয়াৰ প্ৰেছাৰৰ ওপৰত এতিয়া এনেকুৱা ধৰণে স্মল ফাইনেন্স টো কাম চলে এতিয়া চেণ্ট্ৰেল আৰ্গুমেণ্টটো হৈছে যে মই যিহেতু কৈছোৱেই যিটো মাইক্ৰ' ফাইনেন্স মডেল এতিয়া এক্সপাণ্ড কৰিছে এই ক্ৰেডিট এক্সেছটো কিন্তু আৰু গ্ৰ'থ যেনেকৈ কৰিব লাগে সেই গ্ৰ'থটো কৰিব পৰা নাই ট্ৰেডিশ্যনেল যিটো মডেল আছিল 3টা পাৱাৰফুল পিলাৰ্ছ আছে তাত যেনেকৈ উইমেন চেণ্টাৰ্ড লেণ্ডিং ৰেগুলাৰ গ্ৰুপ মিটিং হয় আনচিকিউৰ্ড লোনছ দিয়ে এইটো ট্ৰানজাকশ্যন কষ্টটো ইয়াত কমি যায় এতিয়া ফিল্ড অফিচাৰ এজন আহিব 30-40 গৰাকী উইমেনক এটা জেগাত তেওঁলোকে লগ কৰিব আৰু ইনষ্টলমেণ্টটো কালেক্ট কৰিব আৰু যদি লোন দিব লগা হয় লোন দিব আৰু মেইনটেইন কৰিব ডিচিপ্লিনটো এতিয়া ষ্টেণ্ডাৰ্ডাইজ লোন এমাউণ্ট এটা থাকে আৰু ৰিপেমেণ্ট চাইকেল গতিকে অপাৰেশ্যনছ এফিচিয়েণ্ট কৰি পেলাই ইন দিছ এছেঞ্চ মাইক্ৰ' ফাইনেন্স ৱাজ নট মেয়াৰলি ফাইনেন্সিয়েল প্ৰডাক্ট অপাৰেশ্যনেল টেকনলজিও আছিলেই কিন্তু ছেইম ষ্ট্ৰেংথ এই যিটো অপাৰেশ্যনেল এফিচিয়েঞ্চিৰ কাৰণে যে ষ্টেণ্ডাৰ্ডাইজ লোন এমাউণ্ট এটা আছিল বা টাইম লিমিটটো যিটো আছিল এইটোৱে উইকনেছ হৈ গ'ল পিছলৈ ষ্টেণ্ডাৰ্ডাইজেশ্যনে ইগন'ৰ কৰিলে ডাইভাৰ্চিটি অফ প'ৰ হাউচ হোল্ড কিয়নো ভেজিটেবল ভেণ্ডৰ হৈ গ'ল ডেইৰী যি ৱৰ্কাৰ্ছ হ'ল টেইলৰ যি হ'ল স্মল ইটাৰী অ'নাৰ বা বিউটি পাৰ্লাৰ ৱৰ্কাৰ্ছ এওঁলোকৰ লৈ একেটা ছেম ৱেত মানে কেছ ফ্ল' নহয় কাৰোবাৰ হয়তো হয় কাৰোবাৰ নহয় গতিকে মাইক্ৰ' ফাইনেন্সে ট্ৰিট কৰে চিমিলাৰ ৰিপেমেণ্ট ইউনিট হিচাপে তেওঁলোকক গতিকে এইটো উইকনেছো হয় কেতিয়াবা কিছুমানে হয়তো দিবও নোৱাৰিব পাৰে ক্ৰুচিয়েল ডিষ্টিংশ্যনটো কি হ'ল ৱৰ্কিং কেপিটেল আৰু ইনভেষ্টমেণ্ট কেপিটেলৰ মাজত মাইক্ৰ' ফাইনেন্সে ৱৰ্কছ ৱেল যেতিয়া বৰোৱাৰ্ছে নিড মানি ফৰ ইমিডিয়েট ইনকাম জেনেৰেটিং এক্টিভিটিজ কাৰণে যেনেকৈ গাখীৰ বিকিবৰ কাৰণে গৰু এজনী চেনিবা কিনিব হ'ল তেতিয়া সেইটো কাৰণে ভাল ষ্টক কিনিবৰ কাৰণে বা পেটি সৰু শ্বপ এখন চলাবৰ কাৰণে এনেকুৱা ধৰণৰ সময়ত এনেকুৱা মডেলটোৱে কাম কৰে কিন্তু ষ্ট্ৰেছফুল কেতিয়া হৈ যায় যেতিয়া দীঘলীয়া সময়ৰ কাৰণে বা লেণ্ড কিনিবৰ কাৰণে ইকুইপমেণ্টৰ কাৰণে লেবাৰ বা লংগাৰ পে'বেক পিৰিয়ডটোৰ কাৰণে যেতিয়া লোন দৰকাৰ হয় তেতিয়া আৰু তাৰ উপৰিও হায়াৰ এনুৱেল ইণ্টাৰেষ্ট হয় ৰিপিটেড ক্ৰাইচিছ মাইক্ৰ' ফাইনেন্স আৰ প্ৰেজেণ্ট এণ্ড জিঅ'গ্ৰাফিকেল চেচুৰেশ্যন ক্ৰাইচিছ আৰু লগতে লাৰ্জাৰ ৱাৰ্নিং ইজ ইম্পৰ্টেণ্ট ফৰ ফিনটেক টু ডেটা ড্ৰিভেন লেণ্ডিং উইদাউট ডিপ বৰোৱাৰ ইণ্টাৰফেচ কেন ৰিপ্ৰডিউচ দ্য চেম ছাপ্লাই চেইন মিষ্টেক এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে root of microfinance কলে গৈছে go back to older tradition community saving আছিল rotating credit আছিল cooperative financing আছিল তেতিয়া বিশেষকৈ rural ইণ্ডিয়াত heavily কিহৰ ওপৰত ডিপেন্ড আছিল মানি লেণ্ডাৰ্ছৰ ওপৰত ট্ৰেডাৰ্ছ লেণ্ডলৰ্ডছৰ ওপৰত আফটাৰ ইণ্ডিপেণ্ডেন্স লাহেকৈ আমি ডেম'ক্ৰেটাইজ কৰা হ'ল ক্ৰেডিটটো ইণ্ডিয়া কৰিলে কোঅপাৰেটিভছ আহিলে নেশ্যনেলাইজেশ্যন অফ বেংকছ দেখিলোঁ প্ৰায়ৰিটি ছেক্টৰ লেণ্ডিং দেখিলোঁ ৰুৰেল ব্ৰাঞ্চ এক্সপানশ্যন হ'ল আৰু লগতে বেংক নেশ্যনেলাইজেশ্যন দেখিলোঁ 1969ত
1970 saw rise of women centered collective action এটা দেখিলো সেৱা আমি অৰ্গেনাইজেশ্যন দেখিলো 80 পৰা 90 ভিতৰত NGO আৰু ডেভেলপমেন্ট ইনষ্টিটিউচনে বিগান কৰিলে এক্সপেৰিমেন্টিং উইথ গ্ৰুপ বেছড ছেভিং এণ্ড ক্ৰেডিট নাবাৰ্ডছৰ সেলফ হেল্প গ্ৰুপ বেংক লিংকেজেছ প্ৰগ্ৰেম লঞ্চ কৰিলে 2000ত কমাৰ্চিয়েল MFI grow whole rapidly. 2011 onwards, microfinance became more regulated. Etia journey moved from informal creditor para cooperative credit, self-help group, commercial microfinance, regulated microfinance need for meso microfinance aro household resilience. এতিয়া সেই লজিক্যাল আৰু ফিলচফিক্যাল বেছটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে ফেলেচি অফ ইউনিভাৰ্চেল এণ্টাৰপ্ৰিনাৰ এতিয়া কনভেনচনেল ক্ৰেডিট যিটো মডেল হয় তাত এজামচন কৰা হয় নিউ লিবাৰেল লজিকটো ইয়াত তেওঁলোকে ভাবে যে এভৰি ইকনমিকেলি ভালনাৰেবল যি ইণ্ডিভিজুৱেল হয় তেওঁলোক ইনেট আৰু তেওঁলোকৰ লগত লাগিয়ে থাকে মানে তেওঁলোক এণ্টাৰপ্ৰিনাৰ হয় বুলি অকল কেপিটেলৰ কাৰণে ৱেইট কৰে বুলি ভাবে যিটো নিউ লিবাৰেল এজামচন হয় কিন্তু দিছ পাৰ্সপেক্টিভে কি কনফ্লেক্ট কৰে ইণ্ডিভিজুৱেল সাৰ্ভাইভেল ষ্ট্ৰেটেজি উইথ গ্ৰোথ অৰিয়েণ্টেড বিজনেছ ড্ৰাইভ ৰিয়েলিটিত কিন্তু most মাইক্ৰ'ফাইনেন্স বৰোৱাৰ এংগেজ হৈ থাকে ইনফৰ্মেল সেল্ফ এমপ্লয়মেণ্ট আউট অফ শ্বিয়াৰ ইকনমিক নেচেচিটিত তেওঁলোক সেল্ফ এমপ্লয়মেণ্টহে হয় ৰেডাৰ দেন এণ্টাৰপ্ৰিনাৰিয়েল চইচেছ তেওঁলোকৰ ওচৰত কোনো এণ্টাৰপ্ৰিনাৰ চইচ নাই গতিকে ট্ৰিটিং এভৰি ল' ইনকাম হাউচ হোল্ড এজ এ মাইক্ৰ' এণ্টাৰপ্ৰাইজ চিষ্টেমটোৱে ফ'ৰ্চ কৰে হাই কষ্ট ডেফ্ট ইনটু ইণ্ডিভিজুৱেল হু ৰিকুৱায়াৰ ষ্টেবল ৱেজ পেইং এমপ্লয়মেণ্ট ছ'চিয়েল ছেফটি নেট পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ এতিয়া ছ'চিয়েল ডাইমেনশ্যনত যদি আমি এইটো চাওঁ মাইক্ৰ' ফাইনেন্সে কণ্ট্ৰিবিউট কৰিব পাৰে উইমেন্স কালেক্টিভ মোবাইলাইজেশ্যনলৈ মোবিলিটি বাৰ্গেনিং পাৱাৰ বঢ়াব পাৰে কিন্তু ক্ৰিয়েট কৰিব পাৰে ইণ্ট্ৰা হাউচ হোল্ড টেনশ্যন এটা য'ত নেকি ডেপ বাৰ্ডেন বহুত বেছিও হৈ যাব পাৰে অভাৰ ইণ্ডিপেণ্ডেণ্ট বহুত বেছি যদি ডেপ্থ হৈ যায় তেতিয়া ছ'চিয়েল ষ্টিগমা আহিব পাৰে মেণ্টেল হেল্থৰ ইছ্যু আহিব অকেজনেলি এক্সট্ৰিম আউটকাম আহিব পাৰে পলিটিকেল ডাইমেনশ্যনত মাইক্ৰ' ফাইনেন্সে সদায় পলিটিকেল ৰেছপন্সটো ট্ৰিগাৰ কৰে যেনেকৈ লোন ৱেভাৰ আছে কেপছ আছে ৰেষ্ট্ৰিক্টিভ ষ্টেট লছ এইটো ইলেক্ট্ৰল ইছ্যুজ হৈ যায় এইবিলাক লিগেল ডাইমেনশ্যনত ইছ্যু অফ ফেয়াৰ লেণ্ডিং ট্ৰান্সপাৰেঞ্চি অফ ইণ্টাৰেষ্ট ৰেট ৰিকভাৰী পেটাৰ্ণ RBI গাইডলাইনছ এনেকুৱা ধৰণৰ বিলাক লগত এলাইন হ'ব লগা হয় এতিয়া ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত মাইক্ৰ' ফাইনেন্স অৰিজিনেটেড গ্ল'বেলি বাংলাদেশ লেটিন আমেৰিকাৰ আৰু ইণ্ডিয়া এক্সপেৰিয়েঞ্চ কৰিছে what's worldwide India's experience to worldwide দেখা চোৱা যায় crisis in India have fed into global reassessment of the microfinance miracle এটা ইকনমিক ডাইমেনশ্যনত মাইক্ৰ'ফাইনেন্সে ইনক্ৰিজ কৰিব পাৰে ইকনমিক এক্টিভিটি আৰু ইনকামটো য'ত এলাইন হয় ভাইবল লাইভলিহুড অপৰচুনিটি লগত বাট অলছ' লিড টু ডেপ ফিউৱেল কনজাম্পশ্যন এতিয়া ইয়াতে NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ফাৰ্ষ্ট মুভ ফ্ৰম ক্ৰেডিট এক্সপানশ্যন টু হাউচ হোল্ড ফাইনেন্সিয়েল হেল্থ ইয়াতে ৰেগুলেটৰ্ছ MFI আৰু পলিচি মেকাৰ্ছে মেজাৰ কৰিব লাগে অনলি লোন ডিছবাৰ্চমেণ্টটো মেজাৰ কৰিলে নহ'ব ৰিপেমেণ্টটো কৰিব লাগিব বাট অলছ' বৰোৱাৰ ছেভিং ডিষ্ট্ৰেছ বৰোয়িং এইবিলাকো মেজাৰ কৰিব লাগিব ডিজাইন ডিফাৰেঞ্চিয়েটেড প্ৰডাক্ট প্ৰেটি ট্ৰেডাৰ্ছৰ কাৰণে তেওঁলোকৰ শ্বৰ্ট টাৰ্ম কেপিটেল তেওঁলোকক ৱৰ্কিং কেপিটেল লাগে ডেইৰী এণ্টাৰপ্ৰিনাৰ্ছ নিড এছেট ফাইনেন্সিছ এই ৱেভাৰ নিড প্ৰডাকশ্যন চাইকেল ফাইনেন্স গতিকে ওৱান চাইড ফিটছ অল হ'লে নহ'ব ডেভেলপ কৰিব লাগিব মেছ' ফাইনেন্স এজ এ ছেপাৰেট কেটেগৰী ষ্ট্ৰেংথেন কৰিব লাগিব ছেভিং লেট মডেল এটা ৰিডিউচ কৰিব লাগিব জিঅ'গ্ৰাফিকেল চেচুৰেশ্যন লিক ইম্প্ৰুভ কৰিব লাগিব ক্ৰেডিট বিউৰ' ডেপ্থ মেক ৰিকভাৰী হিউমেন আৰু একাউণ্টেবল হ'ব লাগিব ৰিকভাৰী এজেণ্টবিলাকক ট্ৰেইন কৰিব লাগিব যে তেওঁলোকে হিউমেন ৱেত কাম কৰে প্ৰটেক্ট কৰিব লাগিব উইমেন এজেঞ্চি ৰেগুলেট কৰিব লাগিব ফিনটেক কেয়াৰফুলি লিংক কৰিব লাগিব ফাইনেন্স উইথ লাইভলিহুড আৰু ফাইনেল পলিচি ডাইৰেকশ্যনত ইণ্ডিয়াই ডাজ নট নিড টু এবাণ্ডন মাইক্ৰ'ফাইনেন্স জাষ্ট ইয়াক ৰিফৰ্ম কৰিব লাগে ইয়াতে PYQ দিয়া আছে এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ আমাৰ নেক্সট আৰ্টিকলটো হৈছে হাউ টু মেক গ্ৰীণ হাইড্ৰজেন ভাইবল ইন ইণ্ডাষ্ট্ৰী আৰ্টিকলটোত আৰ্গু কৰিছে যে গ্ৰীণ হাইড্ৰজেনে হেল্প কৰিব পাৰে ইণ্ডিয়াৰ ডিপেণ্ডেন্স টু ইম্পৰ্টেড ফচিল ফুৱেলছৰ আমি দেখিছো যে ৱেষ্ট এছিয়া ক্ৰাইচিছৰ ফলত ফুৱেল ক্ৰাইচিছ হৈছে আৰু কেনেকুৱা ধৰণে আমাৰ এতিয়া বেলেগ কেমিকেলছত ছেক্টৰছত লাইক ফাৰ্টিলাইজাৰ্ছত এইবিলাকত ইম্পেক্ট পৰিছে গতিকে কৈছে যে গ্ৰীণ হাইড্ৰজেনটোৱে কিন্তু ইণ্ডাষ্ট্ৰীৰ কাৰণে এতিয়া ভাইবল হয় আমাৰ ইম্পৰ্ট ফচিল ফুৱেলছৰ ওপৰত ডিপেণ্ডেঞ্চি কমাব কাৰণে পাৰে কিন্তু ইট উইল অনলি ছাকচিড কেতিয়া হ'ব যদি গভমেণ্ট পলিচিয়ে ফ'কাছ কৰে ক্ৰিয়েট কৰিবৰ কাৰণে লং টাৰ্ম ইণ্ডাষ্ট্ৰিয়েল ডিমাণ্ডটো আৰু লোৱাৰ কৰে টোটেল কষ্ট অফ ডেলিভাৰীটো যিহেতু কষ্ট অফ ডেলিভাৰীটো ইয়াতে বহুত বেছি ইণ্ডাষ্ট্ৰিজ বিলাকত প্ৰথমে ফ'কাছ কৰিব লাগিব গ্ৰীণ হাইড্ৰজেনক ফাৰ্ষ্ট ৰিপ্লেচ কৰিব লাগিব দা গ্ৰে হাইড্ৰজেন যিহেতু গ্ৰে হাইড্ৰজেন আৰু এমনিয়া অলৰেডি চলি আছে গতিকে ইয়াক ৰিপ্লেচ কৰি গ্ৰীণ হাইড্ৰজেন আনিব লাগিব
ফাৰ্টিলাইজাৰ আৰু ৰিফাইনাৰিজ ইণ্ডাষ্ট্ৰীৰ কাৰণে এই চেক্টৰছবিলাক অলৰেডি কনজিউম হাইড্ৰজেন কিন্তু মেকিং এডপশ্যন ইজিয়াৰ এণ্ড মোৰ প্ৰেক্টিকেল ডেলিভাৰ্ড কৰিব লাগিব কষ্ট মেটাৰ মোৰ দেন প্ৰডাকশ্যন কষ্ট এতিয়া প্ৰডিউচিং হাইড্ৰজেন চিপলি ইজ নট অকল এনাফ নহয় হাইড্ৰজেনক চিপ প্ৰডিউচ কৰিলে এনাফ নহ'ব ট্ৰান্সপৰ্টেশ্যন ষ্ট'ৰেজ পিউৰিফিকেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ এইবিলাকত বহুত বেছি ফাইনেল কষ্টটো আহি যায় গতিকে এনেকুৱা ধৰণৰ পলিচি হ'ব লাগে যে এই এডিচনেল কষ্টবিলাক যাতে কম হয় ছাপৰ্ট কৰিব লাগিব লাৰ্জ আৰু স্মল দুইটা ইউজাৰ্ছকে অকল চেণ্ট্ৰেলাইজ প্ৰজেক্ট আনি ডাঙৰ কোম্পানীক ছাপৰ্ট কৰিলে নহ'ব MSMEক ছাপৰ্ট কৰিব লাগিব লোকেল মডিউলাৰ হাইড্ৰজেন চিষ্টেমৰ দ্বাৰা আৰু ডমেষ্টিক মেনুফেকচাৰিংটো বনাব লাগিব এতিয়া ইম্প্ৰুভ কৰিব লাগিব লগতে কিহৰ ৰিনিউৱেবল পাৱাৰ আৰু গ্ৰিড ইনফ্ৰাষ্ট্ৰাকচাৰটো এতিয়া গতিকে ইণ্ডিয়াক কি লাগে ক্ৰিয়েট কৰিব লাগিব ইণ্ডিয়া ষ্টেবল ডিমাণ্ড লোৱাৰ ডেলিভাৰ্ড কষ্ট ছাপৰ্ট বোথ লাৰ্জ আৰু স্মল প্ৰজেক্ট ষ্ট্ৰেংথেন ডমেষ্টিক মেনুফেকচাৰিং এই কথাকেইষাৰতে ইয়াত আৰ্টিকলটোত উল্লেখ কৰিছে গ্ৰীণ হাইড্ৰজেন মানে হৈছে হাইড্ৰজেন যাক নেকি প্ৰডিউচ কিহৰ দ্বাৰা কৰা হয় ৱাটাৰক স্প্লিট কৰি থ্ৰু ইলেক্ট্ৰলাইচিছৰ দ্বাৰা ইয়াত কিন্তু ৰিনিউৱেবল ইলেক্ট্ৰিচিটিহে ইউজ কৰা যায় যেনেকৈ ছ'লাৰৰ পৰা উইণ্ডৰ পৰা হাইড্ৰ' পাৱাৰৰ পৰা গতিকে ইয়াত গ্ৰীণ হাইড্ৰজেন বুলি কয় গ্ৰে হাইড্ৰজেন প্ৰডিউচ কৰা হয় নেচাৰেল গেছৰ দ্বাৰা ইউজ কৰি কোল আদাৰ ফচিল ফিউল চিপাৰ হয় কিন্তু ই কাৰ্বন এমিটেড কৰে কাৰ্বন ডাই অক্সাইড এমিট কৰে গতিকে গ্ৰে হাইড্ৰজেনক আঁতৰাই গ্ৰীণ হাইড্ৰজেন আনিব লাগিব গ্ৰীণ এমনিয়া কি হয় এমনিয়া য'ত প্ৰডিউচ কৰা হয় গ্ৰীণ হাইড্ৰজেন ইউজ কৰি এতিয়া কোৰ থেচিছটো মই যিহেতু কৈছে ছাবষ্টেঞ্চিভ ষ্ট্ৰাকচাৰেল পিলাৰ্ছটো কি হয় ট্ৰান্সফৰ্মিং এক্সিষ্টিং ডিমাণ্ড ইনটু বেংকেবল কণ্ট্ৰেক্ট যিহেতু আমাৰ কি হয় এতিয়া হাইড্ৰজেন গ্ৰীণ হাইড্ৰজেন আমি কিমান প্ৰডিউচ কৰিম বুলি টাৰ্গেট লৈছো বাই 2030 5 মিলিয়ন টনছ এম্বিচিয়াছ প্ৰডাকশ্যন টাৰ্গেট আছে গতিকে আমি গ্ৰে হাইড্ৰজেনক ইয়াতে ৰিপ্লেচ কৰিব লাগিব টাইনেৰী অফ মিড ষ্ট্ৰীম ইকনমিক্স ইভালুৱেটিং হাইড্ৰজেন ভাইবিলিটি solely on cheap generation cost creates economic blind spot গতিকে মিড ষ্ট্ৰীম প্ৰচেছিং ষ্ট'ৰেজ লজিষ্টিকে কনজিউম কৰিব আপ টু 70 to 85% অফ ফাইনেল ডেলিভাৰ্ড কষ্ট গতিকে এনেকুৱা ধৰণৰ কষ্টবিলাক আমি কমাব লাগিব ডিচেন্ট্ৰেলাইজেশ্যন অভাৰ মেগা কোষ্টেল হাব যেতিয়া মেচিভ কোষ্টেল হাব আইডিয়েল হয় ইণ্টাৰনেশ্যনেল ট্ৰেড আৰু লাৰ্জ স্কেল ইণ্ডাষ্ট্ৰিয়েল ক্লাষ্টাৰৰ কাৰণে কিন্তু জিঅ'গ্ৰাফিকেল ডিছপাৰ্চ ইনলেণ্ড এণ্টাৰপ্ৰাইজত তেওঁলোকে ছাৰ্ভ কৰিবৰ কাৰণে ফেইল কৰে গতিকে ডুৱেল ট্ৰেক ষ্ট্ৰেটেজি নেচেচাৰী হয় লাৰ্জ হাৰ্ব এক্সপৰ্ট স্কেলৰ কাৰণে ৰাখিব লাগিব আৰু ডিচেন্ট্ৰেলাইজ প্ৰডাকশ্যন নেটৱৰ্ক প্ৰটেক্ট কৰিবৰ কাৰণে আনিব লাগিব স্মল ডমেষ্টিক ইণ্ডাষ্ট্ৰিজ ফ্ৰম হাই ট্ৰান্সপৰ্ট কষ্টৰ পৰা democratizing an electrolyzer ecosystem current policy framework under strategic intervention for green hydrogen transition site scheme favor কৰিব লাগে large scale manufacture through high bidding threshold to foster resilient industrial base incentive আৰু ইনক্লুড কৰিব লাগিব MSME পাৱাৰ চেক্টৰ এলাইনমেণ্ট গ্ৰীণ হাইড্ৰজেন প্ৰডাকশ্যন ৰিকুৱায়াৰ হয় এফৰ্ডেবল ৰিলায়েবল আনইণ্টাৰাপ্টেড ৰিনিউৱেবল এনাৰ্জি গতিকে ইণ্ডিয়াই ইয়াতো কাম কৰিব লাগিব নন ফচিল ইনষ্টল কেপাচিটি টাৰ্গেট এহেড অফ শিডিউল ইণ্ডিয়াই মেট কৰিছে যিহেতু ষ্ট্ৰাকচাৰেল ইছ্যুজ উইদিন ষ্টেটছ ইউটিলিটিজ আৰু লগতে ইয়াত আমি আৰু কাম কৰিব লাগিব হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে কলনিয়েল আৰু আৰ্লি পষ্ট ইণ্ডিপেণ্ডেণ্ট কণ্টেক্সত ইণ্ডিয়া ভেৰি লিমিটেড ইণ্ডাষ্ট্ৰিয়েল এনাৰ্জি ইনফ্ৰাষ্ট্ৰাকচাৰ আছিল ফ'কাছ কিহত আছিল কোল আৰু ৰুডিমেণ্টেৰী অইল ৰিফাইনেৰীৰ ওপৰত অইল চক্স এণ্ড 1970 এনাৰ্জি প্লানিং দেখিলোঁ 73 79ত অইল চক্স দেখিলোঁ ফ'ৰ্চ কৰিলে ইণ্ডিয়াক ৰিকগনাইজ কৰিবৰ কাৰণে মেক্ৰ' ইকনমিক ৰিস্ক অফ ইম্পৰ্টেড অইল কণ্ট্ৰিবিউটিং টু ইনফ্লেশ্যন বেলেঞ্চ অফ পে'মেণ্ট প্ৰেছাৰ লিবাৰেলাইজেশ্যন এৰা ডিপেণ্ডিং ফচিল ফুৱেল ডিপেণ্ডেঞ্চ দেখিলোঁ ইকনমিক ৰিফৰ্মৰ পাছত ক্লাইমেট চেঞ্জ এণ্টাৰ্ড হ'ল ইনটু পিকচাৰ আফটাৰ 2000 climate negotiation advance India began কৰিলে incorporated low carbon strategies into energy planning of national action plan on climate action আহিলে Paris agreement NDC after 2015 দেখিলো and rise of green hydrogen আমি দেখিছো আৰু recent energy shockৰ পৰা আমি গম পাইছো যে আমাৰ diversify কৰিব লাগিব আমাৰ energy security টো logical আৰু philosophical base of logic of embedded structural change versus behavioral appeal core logic to move কৰে distinguish between temporary behavioral austerity austerity কোনে কৈছে আমাৰ প্ৰাইম মিনিষ্টাৰ ডাঙৰীয়া কৈছে হাউস হোল্ড বিলাকক লেছ পেট্ৰল ইউজ কৰিবৰ কাৰণে ডিজেল ইউজ কৰিবৰ কাৰণে আৰু ইয়াৰ পৰা এতিয়া কি হৈছে যে ডিস্টিংগুইশ বিটুইন টেম্পৰেল যি এটো টেম্পৰাৰী হয় বিহেভিয়ৰেল অস্টেৰিটি এণ্ড লং টাৰ্ম ষ্ট্ৰাকচাৰেল চেঞ্জ এতিয়া লং টাৰ্ম ষ্ট্ৰাকচাৰেল চেঞ্জত কি কৰিব লাগিব গ্ৰীণ হাইড্ৰজেন আনিব লাগিব ফিলচফিক্যালি এটা ৰিফ্লেক্ট কৰে সিস্টেমছ এপ্ৰোচ ইনষ্টেড অফ
মৰেলাইজিং ইণ্ডিভিজুৱেল কনজাম্পশ্যন প্ৰায়ৰিটাইজ কৰিব লাগে ৰি-ইঞ্জিনিয়াৰিং প্ৰডাকশ্যন ষ্ট্ৰাকচাৰ য'ত নেকি বাল্ক অফ ফচিল ইউজ এম্বেড হৈ থাকে ইকনমিক ৰেচনেলিটি ফ'কাছ কিহৰ ওপৰত কৰিব লাগিব ডেলিভাৰ্ড প্ৰাইচৰ ওপৰত আৰু বেংকেবিলিটিৰ ওপৰত আৰ্গুমেণ্টটো ইয়াতে ৰেষ্ট হৈ আছে ষ্টেণ্ডাৰ্ড ইকনমিক ৰিজনিঙত ইনভেষ্টৰ্ছে ৰেছপণ্ড কৰে ক্ৰেডিবল লং টাৰ্ম ডিমাণ্ডত আৰু ৰিয়েল ডেলিভাৰ্ড কষ্টত নট হেডলাইন এছপিৰেশ্যন অৰ থিয়ৰিটিকেল প্ৰডাকশ্যন কষ্ট কাৰ্ভত গতিকে ইয়াত এজিউম কৰা গৈছে যে ৰেচনেল ফাৰ্মছে এডপ্ট কৰিব গ্ৰীণ হাইড্ৰজেন এট স্কেল অনলি যেতিয়া তেওঁলোকে দেখিব যে প্ৰেডিক্টেবল অফটেক কণ্ট্ৰেক্ট আছে আৰু কম্পিটিটিভ ডেলিভাৰ্ড প্ৰাইচ ৰিলেটিভ টু ফচিল অল্টাৰনেটিভ গতিকে ফচিল অল্টাৰনেটিভতকৈ এটলিষ্ট ইয়াতে প্ৰাইচটো কম হ'ব লাগিব তেতিয়াহে কিবিলাকে কাম কৰিব কোম্পানীজবিলাকে কম্পিটিটিভ ৱেত ডেলিভাৰ্ড কৰিব ডিচেন্ট্ৰেলাইজেশ্যন ভাৰ্চেছ চেন্ট্ৰেলাইজেশ্যন এজ এ ডিজাইন ফিলচফি ক্লিয়াৰ ফিলচফিকেল প্ৰিফাৰেঞ্চ ফৰ এ মিক্সড আৰ্কিটেকচাৰ large hub for some uses but also decentralized হ'ব লাগিব modular system for dispersed industry কাৰণে এতিয়া ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত ইয়াতে কি হ'ব গ্ৰীণ হাইড্ৰজেনে ক্ৰিয়েট কৰিব স্কিল এমপ্লয়মেণ্ট ইঞ্জিনিয়াৰিং মেনুফেকচাৰিঙত ইনষ্টলেশ্যনত ছেফটি ইনস্পেকশ্যনত ৰিনিউৱেবল এনাৰ্জিত পলিটিকেল ডাইমেনশ্যনত এনাৰ্জি ছিকিউৰিটি সদায় পলিটিকেল চেঞ্চিটিভ ছাবজেক্ট হয় ফিউৱেল প্ৰাইচে এফেক্ট কৰে ইনফ্লেশ্যন ইলেকশ্যন পাব্লিক ট্ৰাষ্ট লিগেল ডাইমেনশ্যনত হাইড্ৰজেন ৰিকুৱায়াৰ ৰেগুলেটৰী আৰ্কিটেকচাৰ কভাৰিং ছেফটি ষ্ট'ৰেজ ট্ৰান্সপৰ্টেশ্যন ব্লেণ্ডিং ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত গ্ৰীণ হাইড্ৰজেনে ৰিডিউচ কৰিব পাৰে ডিপেণ্ডেঞ্চ ফচিল ফুৱেল এক্সপৰ্টাৰ্ছৰ ওপৰত আৰু ক্ৰিয়েট কৰিব নিউ পাৰ্টনাৰশ্বিপ ইকনমিক ডাইমেনশ্যনত হাইড্ৰজেন ইকনমিয়ে ৰিডিউচ কৰিব ফচিল ইম্পৰ্ট আমাৰ বিলটো যিটো বহুত বেছি ইম্পৰ্টেণ্ট হয় ইম্প্ৰুভ কৰিব কাৰেণ্ট একাউণ্ট ছাপৰ্ট ডমেষ্টিক মেনুফেকচাৰিং আৰু ক্ৰিয়েট এক্সপৰ্ট অপৰচুনিটিজ PYQ NCERT লিংকেজেছ দিয়া আছে UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত কনভাৰ্ট কৰিব লাগিব এক্সিষ্টিং ডিমাণ্ড ফাৰ্ষ্ট ইউজ কৰিব লাগিব লং টাৰ্ম কণ্টেক্ট ফ'কাছ অন ডেলিভাৰী কষ্ট এডপ্ট কৰিব লাগিব হাব প্লাছ ডিষ্ট্ৰিবিউটেড মডেল আৰু ক্ৰিয়েট কৰিব লাগিব SME ইলেক্ট্ৰলাইজাৰ উইন্ডো ইয়াতে PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড এইবাৰ আহিছে আমাৰ নেক্সট শেষৰ আৰ্টিকলটো শেপিং দ্য নেক্সট চেপ্টাৰ ইন ইণ্ডিয়া কানাডা ৰিলেশ্যনছ এই আৰ্টিকলটোত অথৰগৰাকীয়ে উল্লেখ কৰিছে যে ইণ্ডিয়া আৰু কানাডাই ৰিবিল্ড কৰিবৰ কাৰণে ট্ৰাই কৰি আছে নিজৰ ৰিলেশ্যনশ্বিপটো ষ্ট্ৰেংথেন দেয়াৰ ৰিলেশ্যনশ্বিপ যিহেতু আমি দেখিছিলোঁ লাষ্ট কেইবছৰতো ইণ্ডিয়া আৰু কানাডাৰ ৰিলেশ্যনশ্বিপটো ডিটেৰিয়ৰেট হৈছিল এতিয়া আকৌ ৰিবিল্ড কৰিব চেষ্টা কৰিছে আমি ৰিচেণ্ট ভিজিট দেখিছোঁ বাই কানাডিয়ান প্ৰাইম মিনিষ্টাৰ মাৰ্ক কাৰ্ণি আৰু ইণ্ডিয়াৰ ইণ্ডিয়াৰ মিনিষ্টাৰ পীয়ুষ গোৱেল তেওঁলোকৰ মাজত কমিটমেণ্ট হৈছে কোঅপাৰেশ্যন কৰিবৰ কাৰণে এতিয়া কি পইণ্টছত যদি চাওঁ দুইখন কাণ্ট্ৰিয়ে কি বিচাৰে ক্ল'জাৰ ট্ৰাইজ বিচাৰে ট্ৰেড টেকনলজি এনাৰ্জি ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ইন'ভেশ্যনৰ কাৰণে ডিছকাছ কৰি থকা হৈছে কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্টটো আৰু 2030লৈকে $50 বিলিয়ন বাইলেটাৰেল ট্ৰেড কৰিম বুলিও তেওঁলোকে কথা পাতিছে কানাডাই এতিয়া ইণ্ডিয়াক কেনেকুৱা হিচাপে চায় ইম্পৰ্টেণ্ট পাৰ্টনাৰ হিচাপে চায় ইণ্ডো পেচিফিক ষ্ট্ৰেটেজিৰ আৰু ফাষ্ট গ্ৰ'য়িং যিহেতু মাৰ্কেট হয় তেওঁলোকৰ মাৰ্কেট ডাইভাৰ্চিফিকেশ্যন কৰিবৰ কাৰণে সুবিধা পাইছে ইণ্ডিয়াৰ কোম্পানীসকলেও হেভিলি ইনভেষ্ট কৰা দেখা গৈছে কানাডাত যাত জব ক্ৰিয়েট কৰিছে ষ্ট্ৰেংথেন কৰিছে বিজনেছ লিংকটো ইণ্ডিয়ান ডায়েছপৰাই কানাডাত ৰোল প্লে কৰে ইম্পৰ্টেণ্ট মেজৰ ৰোল এটা প্লে কৰে আৰু কানেক্ট কৰে দুইখন কাণ্ট্ৰিক বিজনেছৰ দ্বাৰা এডুকেশ্যনৰ দ্বাৰা কালচাৰৰ দ্বাৰা কানাডিয়ান পেঞ্চন ফাণ্ড আৰু ইনভেষ্টৰ্ছে ইনভেষ্ট কৰিছে ইণ্ডিয়াছ গ্ৰ'থ ছেক্টৰত ক্লিন এনাৰ্জি ইনফ্ৰাষ্ট্ৰাকচাৰ ফাইনেন্স আৰু টেকনলজিত দুয়োখন কাণ্ট্ৰিয়ে এটা কি কৰিব পাৰে কাম কৰিব পাৰে একেলগে হৈ ছাপ্লাই চেইনৰ ওপৰত আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ ওপৰত ক্লিন এনাৰ্জিৰ ওপৰত ক্লাইমেট একশ্যনৰ ওপৰত আৰু ৰিজনেল ছিকিউৰিটিৰ ওপৰত এতিয়া ইয়াতে কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্ট মানে কি এইটো এতিয়া টাৰ্মটো উল্লেখ আছে যিহেতু এতিয়া ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টত গৈ ইয়াতে বেয়ণ্ড হয় অনলি ট্ৰেডিশ্যনেল ফ্ৰী এগ্ৰিমেণ্টতকৈ ইয়াতে মেইনলি কিহৰ কথা ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টত টাৰিফ ৰিডিউচ কৰাৰ কথা পতা হয় গুডছত বা ছাৰ্ভিচত কিন্তু কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্টে অফাৰ কৰে হলিষ্টিক ৰেগুলেটৰী অভাৰঅল ছাৰ্ভিচত ইনভেষ্টমেণ্টত প্ৰটেকশ্যনত ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছত আৰু ট্ৰেড ফেচিলিটেশ্যনত মানে গোটেই বস্তুবোৰ কভাৰ কৰি লয় কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্টে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টে ৰিডিউচ কৰে অকল গুডছৰ টাৰিফটোৰ ওপৰতহে এতিয়া কোৰ্ট হেচিছটো মই যিহেতু কৈছোঁ ইকনমিক কোঅপাৰেশ্যনে এতিয়া চেণ্ট্ৰেল ড্ৰাইভাৰ হ'ব দুইখন কাণ্ট্ৰিৰ মাজত দুইখন কাণ্ট্ৰি ইখনে সিখনৰ কাৰণে বেনিফিচিয়েল হয় এতিয়া ষ্ট্ৰেটেজিক ভেলিউ ফৰ কানাডা ইণ্ডিয়া
কাৰণে কানাডাৰ ষ্ট্ৰেটেজিক ভেলু অকল নৰ্থ আমেৰিকান কাণ্ট্ৰি হিচাপে নহয়, ক্ৰিটিকেল মিনাৰেলছ, টেকনলজি, এডুকেশ্যন, ডায়াস্পৰা এংগেজমেণ্টৰ কাৰণে ইম্পৰ্টেণ্ট হয়। আৰু ইণ্ডিয়া ইম্পৰ্টেণ্ট হয় কানাডাৰ কাৰণে ডাইভাৰ্চিফিকেশ্যন। দুইখন কাণ্ট্ৰিয়ে ডাইভাৰ্চিফিকেশ্যন কৰি আছে। এতিয়া প্ৰভাইড কৰে যিহেতু ফাষ্ট গ্ৰয়িং এখন মাৰ্কেট আছে, ইকনমি ফাষ্ট গ্ৰয়িং হয়, মিডল ক্লাছ এটা আছে, য়ং পপুলেশ্যন আছে। ডায়াস্পৰা এজ এ লিভিং ব্ৰিডছ, মই যিহেতু কৈছোঁ ইণ্ডো পেচিফিক কোঅপাৰেশ্যনৰ কাৰণেও দুইখন কাণ্ট্ৰি ইম্পৰ্টেণ্ট হয়, ফ্ৰী অপেন ইনক্লুচিভ ৰুল বেছড ইণ্ডো পেচিফিকৰ কাৰণে। এতিয়া ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি এক্সপানশ্যন কৰা হয় ইণ্ডিয়ান ডায়াস্পৰাটো এণ্ড ইণ্টাৰনেশ্যনেল ষ্টুডেণ্টছে শ্বেপ কৰে কানাডাৰ ছ'চিয়েল ফেব্ৰিকটো, পিপল টু পিপল লিংকে এনহেন্স কৰে মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং, পলিটিকেল ডাইমেনশ্যনৰ ডমেষ্টিক পলিটিক্স ইন বোথ কাণ্ট্ৰিয়ে মেডিয়েট কৰে ফৰেন পলিচি, ডায়াস্পৰা ভোটিং ব্লকছ ইন কানাডা এণ্ড নেশ্যনেলিষ্ট চেণ্টিমেণ্ট ইন ইণ্ডিয়া, লিগেল ডাইমেনশ্যনৰ ট্ৰেড এগ্ৰিমেণ্ট এণ্ড কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্টে ৰেইজ কৰে কুৱেশ্যন অন ট্ৰিটি মেকিং পাৱাৰ্ছৰ ওপৰত, ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনৰ ইণ্ডিয়া কানাডা টাইজ লিংক টু ৱাইডাৰ নেটৱৰ্ক কমনৱেলথ, G20, ইউনাইটেড নেশ্যন, ইকনমিক ডাইমেনশ্যনৰ ট্ৰেড ইনভেষ্টমেণ্ট CEPA বুষ্ট কৰিব আমাৰ ছেক্টৰছটো, এনাৰ্জি ডাইভাৰ্চিফিকেশ্যন কৰিব বিভিন্ন ধৰণৰ, আমি যেনেকৈ মিনাৰেলছ, এগ্ৰিকালচাৰ, হাইটেক ছাৰ্ভিচত আৰু কোঅপাৰেট কৰিব পাৰি, গ্ৰ'থ হ'ব। NCERT লিংকেজেছ, UPSC চিলেবাছ, ৱে ফৰৱাৰ্ডত আমি এতিয়া কি কৰিব লাগিব, ইনষ্টিটিউচনেলাইজ কৰিব লাগিব, হাই লেভেল ডাইলগ, ক্ৰাইচিছ মেনেজমেণ্ট এষ্টাব্লিছ কৰিব লাগিব, ৰেগুলাৰ 2+2 ডাইলগ এণ্ড কনক্লুড কৰিব লাগিব, বেলেঞ্চ CEPA উইথ ছেফটি ৱৰ্ক থাকিব লাগিব, ইণ্টিগ্ৰেট কৰিব লাগিব ডেভেলপমেণ্ট চেপ্টাৰ, কেপাচিটি বিল্ডিং, স্মল মিডিয়াম এণ্টাৰপ্ৰাইজৰ কাৰণে, স্কিল মোবিলিটিৰ কাৰণে ডেভেলপ কৰিব লাগিব, ক্ৰিটিকেল মিনাৰেল, ক্লিন এনাৰ্জি পাৰ্টনাৰশ্বিপত লিভাৰেজ কৰিব লাগিব, ডায়াস্পৰা ৰেছপনচিবিলিটি বিল্ড কৰিব লাগিব, ছ'চাইটেল ৰেজিলিয়েঞ্চ এণ্ড পাব্লিক ট্ৰাষ্ট। ইয়াতে PYQ দিয়া আছে। আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল। এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।